আজি মই তোমালোকক ছিম্প্লিফিকেশ্যনৰ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাক কৰাই যাম যিহেতু আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট পৰীক্ষাত গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ কাৰণে দুয়োটা পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট হয় তোমালোকে ভিডিঅ'টো স্কিপ নকৰিবা ইয়াত আৰম্ভণিৰ পৰা লাষ্টলৈকে মই তোমালোকক একেবাৰে ষ্টেপ বাই ষ্টেপ বুজাই যাম তোমালোকে ভিডিঅ'টো শেষৰলৈকে চাবা ঠিক আছে তেতিয়াহ'লে কুৱেশ্যনটো আৰম্ভ কৰোঁ চোৱাচোন কেনেকুৱা টাইপৰ কুৱেশ্যন আহিব পাৰে নাম্বাৰ ওৱান প্ৰথম কুৱেশ্যনটো মই একেবাৰে ইজি লৈছোঁ চোৱা গোটেইখিনি ইজিয়ে হয় বাৰু কিন্তু এইটো একেবাৰে ইজিয়ে কৈছে চোৱা ভিতৰৰ নাম্বাৰটো আমি প্ৰথমতে এলচিয়মটো উলিয়াই ল'ম চোৱা এলচিয়ামটো থ্ৰীয়ে এদি ন বাৰ গৈছে টুৱেণ্টি চেভেন আকৌ থ্ৰী থ্ৰী জে নাইন হ'ল তাৰমানে কেনেকৈ লিখিব পাৰিম এইটো থ্ৰী তিনিবাৰ ওলাইছে হয়নে ত' থ্ৰি ওপৰ পাৱাৰটো চুই দিলোঁ এইটো জাষ্ট আমি টুৱেণ্টি ছেভেনৰ ভেলু লিখিছোঁ এতিয়ালৈকে আৰু পাৱাৰটো সেইটো আছেই মই এইটো লিখিলোঁ আকৌ টু বাই থ্ৰী তাৰপিছত চোৱা পাৱাৰৰ ওপৰত পাৱাৰ আকৌ থাকিলে যে সেইটো সদায় এনেকৈ পূৰণ হৈ যায় মাল্টিপ্লাই হৈ যায় তো চোৱা মই কেনেকৈ লিখি আছোঁ থ্ৰী ইন টু টু বাই থ্ৰী তাৰমানে মই পাৱাৰ দুটা মাল্টিপ্লাই কৰি দেখাই দিলোঁ এতিয়া কেঞ্চেল যিখিনি গৈছে কেঞ্চেল কৰি দিয়া ওপৰত ওৱান লিখিবা দেই এইটো কেঞ্চেল কৰি কিনে তলত লিখিলোঁ মই আকৌ কাটি লৈছোঁ আৰু ওপৰত লিখিলোঁ তো সেইটো কেঞ্চেল কৰি কিনে ওপৰতে ওৱান লিখিবা এতিয়া চোৱা ওপৰৰ পাৱাৰটো চ'ল্ভ কৰাৰ পিছত যে কি পাম আমি টু ওৱান যে টু পালোঁ ত' পাৱাৰ টু লিখিলোঁ এতিয়া থ্ৰীৰ পাৱাৰ টু মানে কি থ্ৰী দুবাৰ মাল্টিপ্লাই হ'ব তাৰমানে আমি আনচাৰটো নাইন পালোঁ তো এইটো মই তোমালোকক এটাও ষ্টেপটো স্কিপ কৰা নাই একেবাৰে ষ্টেপ বাই ষ্টেপ বুজাই গৈছোঁ তোমালোকে এনেকুৱা কুৱেশ্যন আৰু দুই এটা প্ৰেক্টিচ কৰিবা হৈ যাব এতিয়া চোৱা নেক্সট কুৱেশ্যনটো ইফ এইটো ভেলু এইটো দিছে তেতিয়াহ'লে ফাইণ্ড এইটো ভেলু উলিয়াব কৈছে হয় নাই ত' চোৱা এইটো কেনেকৈ কৰিম এইটো সদায় আমি বেজটো মানে তলৰ নাম্বাৰটো যিটো ওৱান বাই ফাইভ আছে আমি ৰাইট ছাইডতো আমি ওৱান বাই ফাইভে উলিয়াব লাগিব সেইটো কেনেকৈ উলিয়াম চাই যাবা বেষ্টটো সদায় সমান কৰিবলৈ চেষ্টা কৰিবা ত' এইটো আমি ডেচিমেলটো যদি আঁতৰাই দিওঁ কি কৰিম এইট বাই ওৱান থাউজেণ্ড হ'বনে নাই চোৱাচোন কেনেকৈ ওৱান থাউজেণ্ড তিনিটা ডিজিটৰ আগত পইণ্ট আছে সেইকাৰণে তিনিটা জিৰ' লাগিব আৰু ওৱান টু সেইটো ফিক্স ওৱান থাকিবই বাৰু যদি আমি ডেচিমেল পৰা ফ্ৰেকশ্যনলৈ কনভাৰ্ট কৰোঁ সেইটো ওৱান থাকিবই ঠিক আছে এতিয়া মই এইটো চেম লিখিলোঁ নেক্সট ষ্টেপত এতিয়া ৰাইট চাইডত কি হ'ব চোৱাচোন কটাকতো যাব নাই হৈছে দুই এদি গৈছে নহয় টু ফ'ৰ যা আৰু এইপিনে টু ফাইভ যা দুটা জিৰ' থাকি গ'ল তাৰপিছত আকৌ দুই এদি যাব টু টু জা এইপিনে টু টু জা ফ'ৰ ওৱান কেৰি থাকিল টেন হৈ গ'ল ত' টু ফাইভ যা টেন হ'ব তাৰপিছত জিৰ' আকৌ টু এডি গৈছে টু ওৱান যা এইপিনে টু ওৱান জা টু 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 জা ফ'ৰ ফাইভৰ পৰা ওৱান কেৰি থাকিল টেন হৈ গ'ল টু ফাইভ যা টেন এনেকৈ কাটিলোঁ তাৰপিছত কি পালোঁ ইয়াৰ গোটেই ৰাইট চাইডত মই পালোঁ ওৱান বাই ওৱান টুৱেণ্টি ফাইভ হ'ল ওৱান টুৱেণ্টি ফাইভ এইখিনিলৈকে বুজি পালাক কেঞ্চেল কৰিলোঁ ইয়াত চোৱা আমাৰ মেইন টাৰ্গেটটো কি হয় লেফ্ট চাইডত যদি ওৱান বাই ফাইভ আছে ত' ৰাইট চাইডতো আমি ওৱান ফাইভ ওৱান বাই ফাইভ কৰি ল'ব লাগিব সেইটোৱে কৰিবলৈ গৈ আছোঁ তো সেইটো কেনেকৈ পাম চাই যোৱা ওপৰত চোৱা এই ৰাইট চাইডত মই চোৱা অলপ ৰাফত দেখাই আছোঁ ওৱান কিউব মানে আমি ওৱানেই পাম হয় নাই তো ওৱান টুৱেণ্টি ফাইভ মানে কেনেকৈ পাম ওৱান টুৱেণ্টি ফাইভ চোৱাচোন ফাইভৰ কিউব কৰিলে ওৱান টুৱেণ্টি ফাইভ পাইম নাই ফাইভ তোমালোকে তিনিবাৰ মাল্টিপ্লাই কৰিবাচোন ওৱান টুৱেণ্টি ফাইভে ওলায় তো এইটো মই কেলৈ বনাইছোঁ চোৱাচোন ওপৰত থ্ৰী লিখিলে আমি এইটোৱে পাম নাই চোৱাচোন ওৱান কিউ ওৱান ওৱান কিউ ওৱান পালোঁ আৰু ফাইভ কিউ ওৱান টুৱেণ্টি ফাইভ পালোঁ ত' মই ছাইডত সেইকাৰণে কৰি দেখালোঁ তো ওৱান বাই ফাইভ কিউ মানে ওৱান টুৱেণ্টি ফাইভ বুজায় তো তোমালোকে চোৱা এতিয়া বেচটো আমাৰ সমান হ'ল নাই বেচটো সমান কৰিবলৈ আমি গৈ আছিলোঁ সেইটো হৈ গ'ল তো সেইটো আমি এতিয়া যেতিয়া সমান হৈ যায় তেতিয়া আমি সেইখিনি নিলিখোঁ তাৰ ওপৰত যিখিনি পাৱাৰ আছে সেইখিনিহে অকল লিখিম পাৱাৰ কি কি আছে থ্ৰী ৱাই ইকুৱেল টু থ্ৰী এইখিনি চোৱা ইয়াতে কাটি কাটিব পাৰি কাটিলোঁ থ্ৰী ওৱান যে থ্ৰী ওৱান যে কৰি কিনে তেনেকৈ কটাৰ পিছত কি পালোঁ ৱাই ইকুৱেল টু ওৱান পালোঁ কিন্তু এতিয়ালৈকে আনচাৰটো শেষ হোৱা নাই কাৰণ ৱাই ভেলু উলিয়াব কোৱা নাই নহয় এই গোটেইটো ভেলু উলিয়াব কৈছে হয়নে ত' ৱাই ভেলু উলিওৱাৰ পিছতহে আমি এইটো কৰিব পাৰিম সেইকাৰণে ৱাই ভেলুটো প্ৰথমতে উলিয়াই ললোঁ এতিয়া কি দিয়া আছে জিৰ' জিৰ' পইণ্ট জিৰ' ফাইভ টু দি পাৱাৰ ৱাই ইয়াৰ ভেলু উলিয়াব কৈছে ত' জিৰ' পইণ্ট জিৰ' ফাইভ টু দি পাৱাৰ ওৱান ৱাই ভেলু ওৱান আছে ওৱান লিখিলোঁ হ'ল এতিয়া যিকোনো পাৱাৰ যদি ওৱান হয় আমাৰ ভেলুটো সেইটোৱেই ওলায় তাৰমানে মই কি ক'ব বিচাৰিছোঁ চোৱাচোন ছাইডত এনি মানে এনি মানে যিকোনো যিকোনো পাৱাৰ ওৱান থাকিলে সদায় সেই এনিটো ওলায় মানে যিকোনো সেইটোৱে ওলায় ঠিক আছে ত' ভিতৰৰ বেগ এটাৰ ভিতৰত যি নাম্বাৰ থাকিব সেইটোহে আনচাৰ ওলাব যদি পাৱাৰটো ওৱান আছে হ'ল বুজি পালা ত' এই আনচাৰটো একেবাৰে ইজি হয় কিন্তু মই অলপ ষ্টেপ বাই ষ্টেপ দেখালোঁ তোমালোকক সেইকাৰণে অলপ দীঘলীয়া হ'ল ইয়াত কিন্তু এটাই মন কৰিবা তোমালোকে সদায় বেজটো সমান কৰিবলৈ চেষ্টা কৰিবা তেতিয়া পাৱাৰটো লিখি কিনে আনচাৰটো ওলাই যাব সমান হোৱাৰ পিছত বেজটো কাটি দিবা এইটো নালাগে ঠিক আছে এতিয়া চোৱাচোন নাম্বাৰ থ্ৰীটো কেনেকুৱা ধৰণৰ কুৱেশ্যনটো চোৱাচোন এইটো এইটো কেনেকৈ কৰিম এতিয়া এইটো চিম্প্লিফাই কৰিব কৈছে আমি প্ৰথমতে কি কৰিম স্কুৱাৰ ৰুটখিনি মানে কিউব ৰোড আছে সেইখিনি স্কুৱাৰ ৰুট বুলি কোৱা নহয় কিউব ৰোডখিনি আমি সেইখিনি আঁতৰাব লাগিব কেনেকৈ আঁতৰাম ইয়াত চোৱাচোন প্ৰথমতে মই স্কুৱাৰ ৰুটটোহে বুজাইছোঁ চোৱা স্কুৱাৰ ৰুট মানে কি এই ইয়াত ভিতৰত যে একো নাই মানে স্কুৱাই ভিতৰত একো নাই মানে কি বুজাইছে এইটো ইয়াত টু আছে এইটোৰ ভিতৰত যে একো নাই মানে ইয়াত টু আছে তো সেই টু ক'ত গ'ল আমি এনেকৈ ওৱান বাই টু কৰি কিনে লিখিব পাৰোঁ হ'ল ঠিক তেনেকৈ কিউ ৰোডক টু কেনেকৈ লিখিব পাৰিম এই থ্ৰীটো কেনেকৈ যাব ওৱান বাই থ্ৰী কৰি কিনে যাব চোৱাচোন পাৱাৰত সদায় পাৱাৰত লিখিব পাৰিম আমি সদায় পাৱাৰত লিখিম এইটো স্কুৱায়াৰোড বা কি ৰোডটো আঁতৰাব হ'লে আমি সেইটো সদায় কি লিখিম ক'ত লিখিম পাৱাৰত লিখিম ত' তেনেকৈয়ে আমি ইয়াত লিখিব যাওঁ এতিয়া চোৱাচোন ছিক্স টু দি পাৱাৰ চেভেন সেইটো ঠিক তেনেকৈ আছে আৰু ইয়াৰ পাৱাৰটো কি হৈ যাব তেতিয়াহ'লে কিউব ৰোডটো আঁতৰালে মানে সেইটো পাৱাৰলৈ গুচি যাব তাৰমানে ওৱান বাই থ্ৰী হৈ যাব এতিয়া এইটো তলৰটো কৰিম ছিক্স টু ডি পাৱাৰ ছিক্স আছে তাৰপিছত কিউব ৰোডটো আঁতৰালে কি হ'ব ওৱান বাই থ্ৰী হৈ যাব হ'ল এইখিনিলৈকে বুজি পাইছা এতিয়া আমি কি কৰিম পাৱাৰৰ ওপৰত পাৱাৰ যিখিনি আছে সেইখিনি আমি চ'লভ কৰি যাম চোৱা পাৱাৰৰ ওপৰত পাৱাৰ থাকিলে কি হ'ব মাল্টিপ্লাই হ'ব অথনি বুজাই গ'লোঁ ইয়াততো পাৱাৰৰ ওপৰত পাৱাৰ নাই নহয় এটাহে পাৱাৰ আছে সেইকাৰণে এইটো তেনেকৈ থৈছোঁ যিখিনি পাৱাৰৰ ওপৰত পাৱাৰ আছে সেইখিনিহে ছ'লভ কৰি যাম এতিয়া ছেভেন ইন্টু ওৱান বাই থ্ৰী এইটো মই অলপ ছাইডত দেখাইছোঁ চোৱাচোন ক্লিয়াৰলি ছেভেন ইন্টু ওৱান বাই থ্ৰী মানে কি কেনেকৈ এইটো কি হ'ব ইয়াৰ আনচাৰটো ছেভেন তলত একো নাই মানে ওৱান আছে ত' ওপৰে আৰু তলে মাল্টিপ্লাই হ'ব ছেভেন ওৱান জ'ট ছেভেন থ্ৰী ওৱান জ'ট থ্ৰী তাৰমানে কি পালোঁ আমি ছেভেন বাই থ্ৰী পালোঁ সেইটোহে লিখিম ইয়াত হ'ল ইয়াৰ ছ'লভ মই ছাইডত দেখালোঁ ছেভেন বাই থ্ৰী পালোঁ এতিয়া এইটো আমি কেনেকৈ কৰিম ছিক্স টু দি পাৱাৰ ছিক্স ওৱান জাষ্ট ছিক্স হ'ব আৰু তলত থ্ৰী হ'ব হ'ল বুজি পাইছা এইখিনিলৈকে মানে কি কৰিলোঁ ইয়াত মই এইটো ষ্টেপত জাষ্ট পাৱাৰখিনি মাল্টিপ্লাই কৰিলোঁ এতিয়া চোৱাচোন তলতো এতিয়া নাচাওঁচোন ওপৰখিনিয়ে চাওঁ ওপৰখিনি চল্ভ কৰিম এতিয়া চোৱা বেজ সমান আছে বেজ সমান থাকিলে মাল্টিপ্লাই কণ্ডিশ্যনত কি হ'ব ইয়াত মই ছাইডত অলপ দেখাইছোঁ চোৱাচোন ৰুলকেইটা বেজ সমান আছে মানে এ সমান আছে এ টো বেজ বুলি কোৱা হৈছে বেজ সমান থাকিলে পাৱাৰটো প্লাছ হয় কেতিয়া যেতিয়া মাল্টিপ্লাইৰ মাজত থাকে এইটো সদায় মন কৰিব এইটো একদম ইম্পৰ্টেণ্ট হয় বহুতৰ ভুল হৈ যায় এইটো বুজিবলৈ ইয়াত বেজ সমান আছে কিন্তু হয় বেজ সমান আছে কিন্তু ইয়াত কি আছে কি হৈ আছে ইয়াত ডিভাইড আছে চোৱাৰ মাজত সেইকাৰণে পাৱাৰটো মাইনাছ হ'ল দুইটাতে তোমালোকে পাৰ্থক্যটো বুজিব পাৰিছা ডিফাৰেন্সটো দুয়োটাই কণ্ডিশ্যন মই তোমালোকক চাইডত বুজাইছোঁ চোৱাচোন এটা দুটা কণ্ডিশ্যন দুটা বহুত ইম্পৰ্টেণ্ট হয় ইয়াত চোৱা এতিয়া মাল্টিপ্লাই আছে তো মাল্টিপ্লাই কণ্ডিশ্যনত কি হৈ আছে পাৱাৰটো প্লাছ হৈ আছে মাল্টিপ্লাই কণ্ডিশ্যনত সদায় পাৱাৰ প্লাছ হয় আৰু ডিভাইড কণ্ডিশ্যনত সদায় মা পাৱাৰকেইটা মাইনাছ হৈ যায় সেই দুটাহে মনত ৰাখিলে হৈ যাব চোৱা বেজ সমান আছে সেইকাৰণে পাৱাৰখিনি প্লাছ কৰিলোঁ প্লাছ কৰি কিনে দেখাই দিলোঁ তাৰপিছত তলতটো যোনটো আছে সেইটো তেনেকেই লিখিম কেলৈ তাততো দুটা নাম্বাৰ নাই নহয় এটাহে আছে পাৱাৰ সেইকাৰণে সেইটো ঠিক তেনেকৈয়ে লিখি যাম এতিয়া আমাৰ কামটো কি হ'ল ওপৰতো চোৱা পাৱাৰটো প্লাছ হৈ আছে নাই সেইখিনিহে আমি চ'ল্ভ কৰিম এতিয়া তো সেইটো আমি কেনেকৈ চ'লভ কৰিম চোৱাচোন ইয়াত চোৱা এতিয়া পাৱাৰটো প্লাছ কৰিব হ'লে আমি কি একেবাৰে ইজি চোৱা তলত যি নাম্বাৰ সমান আছে সেইটো এবাৰেই লিখিলোঁ মানে থ্ৰী আৰু ওপৰৰ ছেভেন প্লাছটো সেইটো নাইন হৈ গ'ল নাইন বাই থ্ৰী পালোঁ আৰু এই তলৰ নাম্বাৰটো মানে ছিক্স থ্ৰী পাৱাৰ ছিক্স বাই থ্ৰী সেইটো তেনেকেই লিখিলোঁ এতিয়া চোৱা ছিক্স বাই ছিক্স সেইটো সমান আছে নাই বেচ চোৱাচোন মানে ডিভাইড হৈ আছে ডিভাইড হ'লে আমাৰ পাৱাৰখিনি মাইনাছ হয় নাই চোৱা ডিভাইড হ'লে পাৱাৰখিনি কি হ'ল মাইনাছ হ'ব হ'লেও মই চোৱা এনেকৈ লিখি দিছোঁ যাতে তোমালোকে ভালকৈ ক্লিয়াৰলি বুজি পোৱা চোৱা একেটাই বুজাই সেই ষ্টেপ আৰু এইটো ষ্টেপটো একেটাই বুজায় ইয়াৰ আগৰ ষ্টেপটো আৰু এইটো ষ্টেপটো একেই বুজায় কিন্তু হ'লেও মই এনেকৈ লিখি দিছোঁ যাতে তোমালোকে ভালকৈ এইটো কেৱপ পাৰা চোৱা ডিভাইড চিম্বল আছে হয় নাই ত' তেতিয়া কি হ'ব পাৱাৰখিনি মাইনাছ হ'ব মাইনাছ কৰি কিনে এতিয়া লিখি যাম নাইন বাই থ্ৰী মাইনাছ ছিক্স বাই থ্ৰী তাৰপিছত এইখিনি এতিয়া ছ'লভ কৰি যাম ত' ইয়াত চোৱা এতিয়া ওপৰৰ পাৱাৰখিনি চোৱাচোন তলত থ্ৰী সমান হৈ আছে তলত থ্ৰী সমান হৈ থাকিলে মানে ওপৰতো আমি ডাইৰেক্ট মাইনাছ কৰিব পাৰিম নাইন মাইনাছ ছিক্স ত' আমি কি কৰিম এতিয়া অঁ এইটো লিখাটো অলপ ৰ'বাচোন গণ্ডগোল হ'ল ডাইৰেক্ট এনেকৈ ছিক্স লিখিব লাগে প্ৰথমতে এতিয়া ছিক্স লিখাৰ পিছত এই থ্ৰী থ্ৰী দুবাৰ আছে ন সমান হৈ আছে মানে এবাৰেই লিখিম আৰু নাইন মাইনাছ ছিক্সটো কি হৈ যাব সেইটো মাইনাছ কৰাৰ পিছত থ্ৰী পালোঁ এতিয়া থ্ৰী ওৱান যে থ্ৰী ওৱান যে কেঞ্চেল গ'ল তাৰমানে ছিক্সটো দি পাৰোঁ আমি কি পালোঁ ওৱান পালোঁ সেইটো ওৱান টু নিলিখিলেইও হ'ব তাৰমানে কি বুজাই ছিক্স বুজাই ত' ছিক্স পালোঁ আমি আনচাৰটো ত' ইয়াৰ আনচাৰটো তোমালোকে চোৱা মই একেবাৰে ষ্টেপ বাই ষ্টেপ বুজাই দিছোঁ তোমালোকে প্ৰথমতে এই স্কুৱাৰোড বা কিউব ৰোড যি দিয়া থাকে সেইটো সদায় আঁতৰাবলৈ চেষ্টা কৰিবা তেতিয়া আনচাৰটো একেবাৰে ওলাই যাব হ'লে এনেকুৱা ধৰণৰ কুৱেশ্যন তোমালোকে আৰু দুই এটা উলিয়াই পিনে প্ৰেক্টিচ কৰিবা তাৰপিছত আৰু ক্লিয়াৰ হ'ব ঠিক আছে তেতিয়াহ'লে নেক্সট কুৱেশ্যনলৈ আগবাঢ়ো আমি নাম্বাৰ ফ'ৰ চোৱাচোন উইচ ইজ লাৰ্জাৰ ৰুট টু নে কিউব ৰোড অফ থ্ৰী দুইটাৰ পৰা কোনটো ডাঙৰ হয় বুলি কৈছে ত' এইটো আমি প্ৰথমতে কেনেকৈ উলিয়াম ইয়াত চোৱা এই ইয়াত একো নাই মানে কি বুজাইছে দুই বুজাইছে আৰু ইয়াততো থ্ৰী দিয়াই আছে য'ত একো দিয়া নাথাকে সেইটো সদায় দুই বুজাই দেই মনত ৰাখিবা তো সেইকেইটাৰ আমি এলচিয়াম উলিয়াম তো এলচিয়ামটো কি হ'ব দুই আৰু থ্ৰী এলচিয়াম ছিক্স পালোঁ এতিয়া সেই ছিক্সটো আমি এতিয়া কাম হ'ব আমাৰ ছিক্সটো দৰকাৰ হ'ব চোৱাচোন লিখি গৈ আছোঁ এইটো ৰুট স্কোৱাৰ ৰুটটো আমি যদি আঁতৰাবলৈ যাওঁ কি হ'ব সেইটো ওৱান বাই টু হৈ যাব পাৱাৰত আমি ওৱান বাই টু লিখিলোঁ ঠিক তেনেকৈ এতিয়া কি ৰোডটো আঁতৰাবলৈ যাওঁ কি হ'ব সেইটো থ্ৰী টু ডি পাৱাৰ এইটো ওৱান বাই থ্ৰী হৈ যাব হয়নে কীবৰ্ডটো আৰু স্কুৱাৰ ৰোৰ্ডটো মই তোমালোকক অলপ আগত শিকাই গৈছিলোঁ হয়নে ত' ইয়াতো ক'লোঁ মই বাৰু এতিয়া চোৱাচোন এইটো কি কৰিম চোৱা এই পাৱাৰটো যিটো আছে তাৰ লগতে আমাৰ কাম আছে চোৱাচোন পাৱাৰখিনি কেনেকৈ কি কৰিম অঁ এইটো আমি সমান কৰিবলৈ চেষ্টা কৰিম পাৱাৰখিনি কি আছে ইয়াত চোৱা ইটো পাৱাৰ দুই আছে এইটো পাৱাৰটোৰ তলত কি আছে থ্ৰী আছে ত' সেইখিনি আমি সমান কৰিবলৈ চেষ্টা কৰিম সেইটো কেনেকৈ হ'ব এই এলচিয়ামটো আমি যি পালোঁ যে আমি সেইটো উলিয়াবলৈ চেষ্টা কৰিব লাগিব সেইকাৰণে মই ইয়াত অলপ খালী ঠাই থৈ দিছোঁ যাতে কি ইয়াত মাল্টিপ্লাই কৰিলে ছিক্স ওলাব ছিক্সটো ক'ৰ পৰাই গম পালোঁ এলচিয়াম উলিয়াইছিলোঁ অথনি যে সেইটোহে ঠিক আছে ত' এলচিয়ামটো ক'ত দৰকাৰ পৰিছে গম পাইছা ইয়াত থ্ৰী টু যা ছিক্স পালোঁ ত' ওপৰত টু উঠি গ'ল টু থ্ৰী যা ছিক্স পালোঁ তাৰমানে থ্ৰী ওপৰলৈ উঠি গ'ল তো এইখিনি পাৱাৰত এইখিনি গোটেইখিনি পাৱাৰতে হ'ব দেই কামখিনি তো এতিয়া চোৱা আমাৰ কামটো হ'ল তাৰমানে কি কামটো হ'ল আমি তলৰ নাম্বাৰটো মানে সমান কৰিলোঁ সেইটোৱে আমাৰ কাম আছিলে এতিয়া চোৱা টু টু ডি পাৱাৰ কি পালোঁ থ্ৰী বাই ছিক্স পালোঁ আৰু এইপিনে থ্ৰী টু ডি পাৱাৰ কি পালোঁ টু বাই ছিক্স পালোঁ অঁ ইয়াত ইংক শেষ হৈ গৈছে ৰবা টু টু ডি পাৱাৰ থ্ৰী বাই ছিক্স যে পালোঁ সেই ওপৰত থ্ৰী টু যে এইপিনে টুৰ ওপৰতে আহি যাব আৰু এতিয়া ইয়াত কি হৈ যাব ওৱান বাই ছিক্স থাকি যাব হৈছে বুজি পালা ইয়াত চোৱা এইটো কৰিম তেনেকৈ এতিয়া থ্ৰীৰ ওপৰত ইয়াত কি উঠি যাব থ্ৰীৰ ওপৰত এই দুই আছে যে এই থ্ৰি ওপৰত আহি যাব আৰু এতিয়া ইয়াত কি থাকি যাব ওৱান বাই ছিক্স থাকি যাব হ'ল তাৰমানে কি বুজাইছে এইটো মাল্টিপ্লাই কৰি চোৱা টু ওৱান জা টু ডিভাইড বাই ছিক্স হ'ব এইপিনেও থ্ৰী ওৱান জা থ্ৰী ডিভাইড বাই ছিক্স তাৰমানে আমি এইটো মাল্টিপ্লাই কৰিয়ো চাব লাগিব সেইটো একেই ওলাব লাগিব ওলাইছে এতিয়া চোৱা টু কিউব কি হ'ব মানে টু তিনিবাৰ মাল্টিপ্লাই কৰিলে এইট পালোঁ থ্ৰী দুই বাৰ মাল্টিপ্লাই কৰিলে নাইন পালোঁ আৰু পাৱাৰটো যিখিনি আছে সেইখিনি তেনেকৈ থ'ম এতিয়া চোৱা কেনেকৈ ডাঙৰ বুজাইছে ইয়াৰ পৰাহে আমি গম পাম কোনটো ডাঙৰ ইয়াত নাইন ওলাইছে নাই য'ত নাইন ওলাইছে সেইটোহে আমাৰ ডাঙৰ হ'ব তাৰমানে কোনটো ডাঙৰ বুজাইছে এইটো কিউ ৰুট অফ থ্ৰী ইয়াতে আমাৰ নাইন পাইছোঁ আমি হয়নে তো আমাৰ কোনটো ডাঙৰ হ'ব কিউ ৰুট অফ থ্ৰী সেইটোৱেই হ'ব ডাঙৰ কাৰণ তাত ডাঙৰ নাম্বাৰ ওলাইছে তো তোমালোকে এইটো প্ৰেক্টিচ কৰিবা আই দুটা দুই এটা কুৱেশ্যন লৈ পিনে কিতাপৰ পৰা এনেকুৱা ধৰণৰ তেতিয়া ক্লিয়াৰ হৈ যাব ইয়াত চোৱা এইটো চিম্প্লিফাই কৰিব কৈছে ৰুট এইট টু দি পাৱাৰ ওৱান বাই থ্ৰী ৰুটটো আমি আঁতৰাব হ'লে কেনেকৈ লিখিম একো নাই মানে কি বুজাইছে ৰুট মানে ইয়াত দুই আছে তাৰমানে সেইটো ক'লৈ যাব পাৱাৰলৈ যাব ওৱান বাই টু হৈ যাব তাৰমানে আমি এইট এইট ওৱান বাই টু পালোঁ নাই এইটৰ পাৱাৰ ওৱান বাই টু পালোঁ লিখিলোঁ তাৰপিছত পাৱাৰৰ ওপৰত পাৱাৰ আছে ওৱান বাই থ্ৰী তাৰমানে পাৱাৰৰ ওপৰত পাৱাৰ থাকিলে কি হৈ যাব সেইটো মাল্টিপ্লাই হ'ব মাল্টিপ্লাই কৰিলোঁ দুইটাইৰ মাজত এতিয়া এইখিনি মাল্টিপ্লাই কৰিলে কি পাম ওৱান ওপৰত ওৱান পাম আৰু তলত থ্ৰী টু যোৱা ছিক্স হ'ল এইখিনিলৈকেতো বুজি পাইছে একেবাৰে ইজি তাৰপিছত চোৱা এইটক আমি যদি আমি এনেকৈ ভাঙিম কি ওলাব এনেকৈ ভাঙাৰ পিছত টু ফ'ৰ যোৱা এইট টু টু যোৱা ফ'ৰ তাৰমানে দুই তিনিবাৰ আমি পালোঁ হ'ল এনেকৈ লিখিব পাৰিম দুই তিনিবাৰ পাইছোঁ লিখিলোঁ ওপৰত পাৱাৰ ওৱান বাই ছিক্স আছে সেইটো তেনেকৈ থ'লোঁ এতিয়া আকৌ ইয়াত চোৱাচোন অলপ মন কৰা পাৱাৰ ওপৰত পাৱাৰ আছেনে নাই তাৰমানে পাৱাৰ ওপৰত পাৱাৰ থাকিলে সেইটো মাল্টিপ্লাই হৈ যাব ইয়াত কেঞ্চেল গৈছে যদি কটাকটি কৰি দিয়া থ্ৰী ওৱান যি টু যে গ'ল তাৰমানে ওৱান বাই টু পালোঁ হ'লনে ইয়াৰ পিছত চোৱাচোন এইটো আমি পাৱাৰৰ ওপৰত যে ওৱান বাই টু আছে তাৰমানে আমি এতিয়া এনেকৈ লিখিব পাৰিম নাই চোৱাচোন পাৰিম এনেকৈ লিখিব চোৱা ইয়াত এইটো আমি যদি ইয়াত একো নাই মানে ৰুট ৰুট স্কুৱাৰ ৰুটৰ টু মানে কি ইয়াত একো নাই মানে টু বুজাইছে তাৰমানে ওৱান টু টু ডি পাৰ ওৱান বাই টু হ'ব তো হৈছে সেইটো ষ্টেপটো তোমালোকে এনেকৈও বুজিব চেষ্টা কৰিবা এনেকৈও আৰু মানে ওলটা ওপৰৰ পৰা তলে আৰু তলৰ পৰা ওপৰৰ যেনেকৈ যিটো ষ্টেপ বুজাইছোঁ মই সেই দুয়োটাই তোমালোকে কেনেকৈ চেঞ্জ কৰিব পাৰি সেইটো দুটাই শিকিব শিকি ল'বা সেইটো দুয়োটাই ইম্পৰ্টেণ্ট হয় হ'ল আজি এইটো ভিডিঅ'টো আজি ইয়াতে সমাপ্ত কৰিছোঁ তোমালোকক আৰু নেক্সট পাৰ্টটো নেক্সট ভিডিঅ'টো মই তোমালোকক সোনকালে লৈ আহিম থেংক ইউ